ৰৈ যোৱা কিছুমান ভুল শুধৰাবলৈ মই এটা সুবিধা পাইছোঁ আৰু সেই সুবিধাটো মই হেৰুৱাব বিচৰা নাই। তই কি সুবিধাৰ কথা কলি দেউতা? মম্মীয়ে কিয় দেউতাক জনালে মা? কোৱা না মা, মম্মীৰ কি হয়? তই, মই, তোৰ মা, আমি সকলোবোৰ এটাই পৰিয়াল। তই আমাৰ ঘৰৰ একমাত্ৰ ল'ৰা। পুৱতি তৰা উপভোগ কৰক আজি নিশা 9 বজাত।